সিদিনাখন ডেৰগাঁও ভাওনা দল এটাৰ হৈ ধেমাজিৰ জীয়া দলত ভাওনা এখন কৰিব গৈছিলোঁ কৰুণা মই আৰু বিলা নাট আছিল শ্ৰী শ্ৰী ভগৱত দৰ্শন বাছত গৈ গৈ পালোগৈ চুকাফাটে ৰখি কিবাকিবি অলপ খাই ল'লোঁ যিহে গৰম পৰিছে তাৰপিছত জুবিনদাৰ গান শুনি শুনি বগীবিল দলং পাৰ হৈ পালোগৈ ভাওনাৰ ঠাই ভাওনাৰ ঠাইত অলপ ঘূৰা পকাৰ পাছত আহি পালোঁ মেকআপ ৰুম সকলোৱে মেকআপ আৰম্ভ কৰি ইতিমধ্যে সাজু হৈ উঠিছে এইফালে আমাৰ কৰোণাবিলা সকলোখিনি বহি আছে ভাওনা চাবৰ বাবে অজস্ৰ মানুহ আহি ভাওনাৰ মঞ্চত উপস্থিত হ'লহি আমিও বোলো দেৰি নকৰোঁ সেইকাৰণে মেকআপ ল'বৰ বাবে বহিলোগৈ নিজৰ মেকআপটো নিজেই লৈছোঁ অৱশ্যে মই আজিও সেই একেই চৰিত্ৰ কলিয়ে কৰিছোঁ তেওঁলোকৰে ড্ৰেছ পোছাক সকলোখিনি পিন্ধি মেলি সাজু হ'লোঁ আৰু এইফালে কৰোণাও ৰেডি এইফালে আমাৰ দিব্যও ৰেডি লগতে সকলোখিনি ভাও ভাৱৰীয়া অভিনয়ৰ বাবে সাজু তাৰপাছত মই মোৰ চৰিত্ৰটো দাঙি ধৰিবৰ বাবে যিমান পাৰোঁ চেষ্টা কৰিলোঁ ৰাইজে ভালেই পাইছে তাৰ মাজতে অধিক ভাল পালোঁ বুলি এজন ব্যক্তিয়ে আহি এনেকৈ পুৰস্কাৰটো দিলে তেখেতৰ পৰা পুৰস্কাৰটো পাই মনটো বহুত ভাল লাগি গ'ল আচলতে আগবাঢ়ি যোৱাৰ এনেকুৱাত উৎসাহ পাওঁ তাৰপাছত ভগৱত ৰূপী বিষ্ণু তেখেতৰ সাজু হৈছে আৰু এনেকৈ মই মোৰ চৰিত্ৰটো ৰূপায়ণ কৰি মেকআপ চেকাপ মাৰি ভাত খাবলৈ বহিলোঁগৈ তাৰপাছত আহিল বতাহ ধুমুহা বৰষুণ যিহেতু যিহে গৰম পৰিছিল বৰষুণজাকে অলপ ঠাণ্ডা পেলাই দিলে তাৰ পৰা উভতি আহি আহি পুৱাই হ'ল পুৱা পুৰা পোহৰত খোজকাঢ়ি খোজকাঢ়ি শিৱসাগৰ টাউনৰ পৰা গাড়ীখন লৈ বোলো ঘৰলৈ বুলি ৰাওনা হওঁ আচলতে কৰ্মজীৱনৰ আৰু এটা দিন